বি আৰু বিকমৰ আৰম্ভ হৈছে ছয়টো কেনেকুৱা এতিয়াও যিসকল ফ্ৰেণ্ডছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে কৰি ল'ব আৰু আগলৈ ভাল ভাল ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব চ' আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যেতিয়া আপুনি মোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰিব তেতিয়া এনেকুৱাকৈ ধুনীয়া এখন বঙাইগাঁও কলেজৰ ৱেবছাইটটো খুলিব আৰু তাৰপিছত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াতে চাওক ৰাইট হেণ্ড ছাইডত ষ্টুডেণ্ট পৰ্টেল আছে ইয়াত আপুনি ক্লিক কৰিব তাৰপিছত এনেকুৱাকৈ ইণ্টাৰফেচ এটা আহি যাব ইয়াতে আছে চাওক অনলাইন এপ্লিকেশ্যন চাবমিশ্যন ছিক্স জুলাই টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি ফাৰ্ট জুলাই টু থাউজেণ্ড টুৱেণ্টি এইটো আমাৰ জুলাইৰ পৰা আৰম্ভ হৈছে এডমিশ্যনাই

সেইটো মোৰ ডেছক্ৰিপশ্যনত দিয়া আছে ভিডিঅ'টো বনাই দিছোঁ মই সেইটো আপোনালোকে চাই ল'ব আৰু চাওক আই বটমত আহি গৈছে তাৰ পৰা ক্লিক কৰি চাব পাৰিব তাৰপিছত আহিব আপুনি যেতিয়া আপোনাৰ ইউনিক আই ডিটো হৈ যাব তাৰপিছত আপুনি ইয়াতে ক্লিক কৰিব লাগিব এপ্লাই নাও তাৰপিছত এনেকুৱাকৈ এখন ইণ্টাৰফেচ আহি যাব ইয়াতে ক্লিক কৰিব লাগিব নিউ এপ্লিকেশ্যন ক্লিক হেয়াৰ ইয়াতে ক্লিক কৰি দিব তাৰপিছত এনেকুৱাকৈ ধুনীয়াকৈ এখন ইণ্টাৰফেচ আহি যাব ইয়াতে আপুনি ফাৰ্ষ্ট টাইম ষ্ট্ৰীম এটা চিলেক্ট কৰিব লাগিব যেনেকুৱাকৈ মই

তারপর ইয়ারপর আপনি সেমিস্টার যাব ফার্স্ট সেমিস্টারে হব আর ইয়াতে আপনার ফুল নাম লিখি দিব ইয়াতে আপনার ভ্যালিড মোবাইল নাম্বার দিব ইয়াতে একটা ভ্যালিড ইমেল আইডি দিব আর ইয়াতে আপনার ডেট অফ বার্থ দিব ফার্স্ট টাইম ডে বহাই দিব তারপর মান তারপর ইয়ার টু বহাই দিব আর ইয়াতে একটা পাসওয়ার্ড বানাই দিব যে কোনো আপনার ইচ্ছা মতে আর ইয়াতে আপনার এন্টার ক্যাপচা কোড এ টু জেটু ক্যাপচা কোড দেখি আছে ইয়াতে আপনি ক্যাপচা কোডটো বহাই দিব লাগিব আর লাস্টত দিব লাগিব আপনার ইউনিক আইডি জেনারেশন ফ্রম ডিএসএজি টু মই কই কলো অল ভাগতেই আপনার ইউনিক আইডিটো লাগিবই লাগিব এপ্লাই কৰাৰ কাৰণে আপুনি আপুনি এপ্লাই কৰাৰ লগে লগে ফ'ৰ্টিন ডিজিটৰ এটা ইউনিক আইডি পাব সেইটো আপুনি দিব আৰু তাৰপিছত আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব চ' আশা কৰো বুজি পাইছে আপোনালোকে গোটেইখিনি আপুনি বঢ়াই লওক ময়ো বহাই আছো তাৰপিছত ৰেজিষ্টাৰত ক্লিক কৰি দিম চ' এনেকুৱাকে গোটেইখিনি ফিল আপ হোৱাৰ পিছত আমি ক্লিক কৰি দিম ৰেজিষ্টাৰত তাৰপিছত এনেকুৱাকে আহি যাব আপোনাৰ ইউ হেভ ছাকচেছফুলি কমপ্লিটেড ৰেজিষ্ট্ৰেশ্যন নাও লগ ইন উইথ ইউ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ এণ্ড পাছৱৰ্ড

ইয়াতে দিব লাগিব আপনার এটো আপনার এপ্লিকেশন আইডি তো যাব উপর তার পিছত ইয়াতে দিব লাগিব আপনার ফার্স্ট মানে মাদার নেম তার পিছত ফাদার নেম তার পিছত গার্জিয়ান অকুপেশন আপনার গার্জিয়ানে কি করে তার পিছত দিব লাগিব আপনার কমিউনিকেশন অ্যাড্রেস তার পিছত ইয়াতে এরিয়া পিন কোড নাম্বার 2 দি দিব স্টেট টু সিলেক্ট করিব আর স্টেট টু বহাই দিব তার পিছত ইয়াতে রিলিজন টু সিলেক্ট করি লব তার পিছত ইমেল আইডি

ইয়াত আপোনাৰ গাৰ্জেন এনুৱেল ইনকাম কিমান হয় আৰু ইয়াতে দিয়া আছে আপোনাৰ আৰ ইউ আণ্ডাৰ বি পি এল ফেমিলি ইনকাম বিল' টু লাখ এ নাম কেটেগৰী যদি আপুনি দুই লাখৰ তলৰ মানে পাৰ ইয়াৰ ইনকাম হয় তেনেহ'লে আপুনি ই এছ দিব আৰু যদি তাৰ ওপৰত হয় তেনেহ'লে আপুনি নো দি দিব তাৰপিছত আপুনি ছেভেন নেক্সটত ক্লিক কৰি দিব চ' আশা কৰোঁ গোটেইখিনি আপুনি বুজি পাইছে এতিয়া ফিল আপ কৰি লওক আৰু ময়ো কৰি আছোঁ তাৰপিছত ছেভেন নেক্সটত ক্লিক কৰি দিম চ' এনেকুৱাকৈ গোটেইখিনি হোৱাৰ পিছত আমি ক্লিক কৰি দিম ছেভেন নেক্সটত তাৰ পিছত আহি যাব এনেকুৱা এখন ইণ্টাৰফেচ ইয়াতে দিব লাগিব আপোনাৰ প্ৰভাইড ইউৰ বেংক একাউণ্ট ডিটেইলছ ইয়াত আপুনি পাই এন এম মানে আপোনাৰ একাউণ্ট হোল্ডাৰটোৰ নাম দিব ইয়াতে আৰু ইয়াতে দিব লাগিব আপোনাৰ বেংকৰ নেম কোনটো বেংক হয় আৰু ইয়াতে আপোনাৰ একাউণ্ট নাম্বাৰটো বহাই দিব আৰু ইয়াত আপুনি আই আই এফ চিটো বহাই দিব আৰু তাৰপিছত আপুনি ছেভেন নেক্সটত ক্লিক কৰি দিব চ' আপুনি বহাই লওক ময়ো বহাই আছো তাৰপিছত ছেভেন নেক্সটত ক্লিক কৰি দিম এনেকুৱাকৈ গোটেইখিনি ফিল আপ হোৱাৰ পিছত আপুনি ক্লিক কৰি দিব ছেভেন নেক্সটত তাৰপিছত ইয়াত আপোনাৰ চইচ ইউৰ ছাবজেক্ট ডিটেইলছ আহিছে ইয়াৰ পৰা আপুনি আপোনাৰ চইচ অনুযায়ী ছাবজেক্ট কেইটা আপুনি চেলেক্ট কৰিব ফাৰ্ষ্ট টাইমটো ইংলিছ থাকিবই তাৰপিছত এনেকুৱাকৈ চেলেক্ট কৰি ল'ব আপোনাৰ যিটো ভাল লাগে আৰ চি ওৱান ঠিক তেনেদৰে যিটো ইচ্ছা হয় সেইটো আপুনি যিটো ভাল লাগে তেনেকুৱাকে আৰু তাৰপিছত ছেভেন নেক্সটত ক্লিক কৰি দিব চমে কৰি আছো আপুনিও কৰি লওক তাৰপিছত ক্লিক কৰি দিম এতিয়া আহি যাব আপোনাৰ আপলোড এইবোৰ স্কেন ইমেজ ইয়াতে আপুনি আপোনাৰ ডকুমেণ্টছ বিলাক মানে স্কেন কৰি আপলোড দিব লাগিব কেণ্ডিডেট ফটো পাছপৰ্ট সাইজ 32 50 কেবি জেপিজি গুটেটা জেপিজি ফৰমেটত হ'ব লাগিব আৰু এটো থাৰ্টি টু ফিফটি কেবিৰ ভিতৰত কেনেকুৱাকৈ কম্প্ৰেছ কৰিব আপুনি আপোনাৰ ফটোটো যদি বহুত মানে ডাঙৰ কেবিৰ হয় সেইটো কেনেকুৱাকৈ বনাব লাগে সেইটো সেইটো ভিডিঅ'ৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি আছে তাৰ পৰা যাই কিনে আপুনি ধুনীয়াকৈ চাব পাৰিব যদি আপুনি নোৱাৰে আৰু ধুনীয়াকৈ শিকি ল'ব পাৰিব আৰু গোটেইখিনি এনেকুৱাকৈ আপলোড কৰি দিব পাৰিব তাৰপিছত আছে আপোনাৰ কেণ্ডিডেট চিগনেচাৰো এনেকুৱাকৈ দহৰ পৰা বিছ কেবিৰ ভিতৰত এইচ এল চি এডমিট কাৰ্ড লাগিব লাষ্ট এক্সাম পাষ্ট মাৰ্কশ্বিটটো লাগিব গেপ আছে মাজত তেনেহ'লে আপলোড দিব লাগিব আৰু ইয়াতে ডকুমেণ্টছ বিলাক কেনেকুৱাকে আপলোড দিব মই দেখাই দিছো আৰু গোটেইখিনি হ'ব চাই লওক ক্লিক কৰিব তাৰপিছত আহি যাব আপোনাৰ য'ত মানে ফটোটো আছে সেইটো ফোল্ডাৰত ক্লিক কৰি দিব তাৰপিছত আপুনি এনেকুৱাকৈ চিলেক্ট কৰিব তাৰপিছত আপুনি এনেকুৱাকৈ অ'পেন কৰিব চ' এনেকুৱাকৈ গোটেইখিনি আপোনাৰ ডকুমেণ্টছ আপলোড হোৱাৰ পিছত আপুনি আপলোড এণ্ড নেক্সটত ক্লিক কৰি দিব তাৰপিছত আহি যাব ইয়াতে আপোনাৰ প্ৰভাইড ইউৰ লাষ্ট এক্সাম ডিটেইলছ ভিডিঅ'টো অলপ ডাঙৰ হৈছে আপোনালোকে সকলোখিনি চাব

যদি কিবা আপনার এডিট করবল আছে তেন হলে আপনি এডিট করে লব আর তারপর লাগিব আপনার আই কনফার্ম দেট দ্য এব অফ ইনফরমেশন আর ট্রো ইার্ক দিয়ে দিব আই ডো হিয়ার বাই ডিক্লেয়ার ডেট দ্য অব অফ ইনফরমেশন আর ট্রো এন্ড আপুনি আপনি ক্লিক করে দিব আর তারপর আপনি দি দিব আই একসেপ্ট অ্যান্ড কনফার্ম তারপর এনেককে আপনার ডাউনলোডের অপশনটা হয়ে যাব ইয়াতে আপনি প্রিন্টত ক্লিক করে দিব ইয়াতে ক্লিক কৰি দিব আপুনি ছেভো কৰি ল'ব পাৰিব বা আপুনি যদি প্ৰিণ্ট আউট কৰি লয় তেনেহ'লে প্ৰিণ্ট আউটো কৰি ল'ব পাৰিব চ' এইখিনি আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আগলৈ ভাল ভাল ভিডিঅ' পাই থাকিব থেংক ফৰ ৱাট ভিডিঅ' বাই বাই টেক কেয়াৰ